Hello guys, welcome back to my channel Rayhan Vlogs. Aru aji ami goise mor friend Anushka tar bhai ti onno pokhon nole. So ya dekhise ami rasta dasu. So bolo guys, aji beto arambho koru. Aru guys ami ahi pai golu hi so bolo ami bhitor le jao. Aru guys bolo ami bhitor le jao. Aru guys, ami ghara bhitor ahi pai golu hi so bolok ami first e jam kitchen le so bolok guys aru ei jontu dekhise poka rasta to he to hoise kitchen le jaar rasta to so bolok ami tale jao aru guys ami tale ahi pai golu hi so dekhise me eya hoy mor friend Anushka so e dekhise ne এখিনি হৈছে অন্নপ্রসন্ন কাৰণে জোনখিনি বস্তু ৰিকুৱায়ার্ড হয় হেখিনি বস্তু আৰু হেয়া আমাৰ স্কুলৰ ডাইৰী আৰু পয়সা দেখিছেনে গাইস আৰু সবে ইয়াত কাম কৰি আছে আৰু পৰক আমি অকমান বাহিৰলে যাওঁ মানে কিচেনৰ পাকন বাহিৰলে যাওঁ সো এয়া গাইস এই ৰুমটোৰ আছে মো ফ্ৰেণ্ড হত দেখিছেনে আৰু আমি আৰু কোনাগলে যাওঁ হে দেখিছেন পাপা বহি আছে আৰু আমি এই ৰুমটোলৈ যাম আৰু দেখিছেনে এই ৰুমটোত কিমান ধুনীয়াকৈ সজাই থোৱা আছে সব বহি আছে আইতাহঁতো বহি আছে আৰু দেখিছেনে কিমান ধুনীয়াকৈ পোষ্টাৰ লগাই থোৱা আছে নিভান ফাৰ্ষ্ট ৰাইচ ফিডিং চেৰেমনি সো দেখিলেনে গাইজ কিমান ধুনীয়াকৈ সজাই থোৱা আছে নিভান নিভানটো দেখি পেলাই আৰু ভাল পাব সো দেখিছেনে গাইজ সব মানুহ ইয়াত বহি আছে কাৰণে দেখিছেনে সবকে ইমান ভিৰ ভাৰ হৈ আছে আৰু গাইজ এতিয়া আমি সেই ৰুমটোলৈ যাম যোনটো মই আপোনাৰ ফ্ৰেণ্ড আছে বুলি কৈছোঁ এয়া হয় মোৰ ফ্ৰেণ্ডৰ মা আৰু সেয়া মোৰ ফ্ৰেণ্ড হয় এতিয়া যে হাই দিলে সেয়া হয় মোৰ ফ্ৰেণ্ড ৰিকি চ' বলক আমি এখন বাহিৰলৈ যাওঁ আৰু দেখিছেনে এয়া হয় এয়া অনুষ্কা মোৰ ভাইটি নিভানৰ লগত আছে দিছেনে নিভানে কেনেকৈ আমাক চাই আছে ৰুবক দিয়ে মই নিভানক অনুষ্কাৰ লগত নিভানক এবাৰ ফটো একপি তুলি লওঁ এতিয়ালৈকে আপুনি অকণমান দেৰি ৱেইট কৰক আৰু আমাৰ ফটো তুলি হৈ গ'ল গাইজ আৰু এয়া নিভানক ধুৱাইছে গা দেখিছেনে গাখীৰ পানী ধুৱাইছে নিভানক গা দেখিছেনে গাইজ আৰু এয়া মই যে কৈছোঁ যে যোনখিনি বস্তু ৰিকুৱাৰ্ড হয় অন্নপ্ৰসন্নৰ কাৰণে সেইবোৰ বস্তু আৰু গাইজ নিভানৰ ৰাইচ ফিডিং চেৰিমনি মানে অন্নপ্ৰসন্ন ষ্টাৰ্ট হ'ল দেখিছেনে প্ৰথমতে মমায়েকে অকণমান ক্ষীৰ অকণমান খুৱাই লৈছে দেই আৰু গাইজ এয়া নিভানৰ কাৰণে এটা কেক আনিছে যোনটো দেখিবলৈ বৰ ধুনীয়া দেখিছেনে গাইজ অকণ ওচৰৰ পৰা দেখাইছোঁ চক দেখিছেনে গাইজ কিমান ধুনীয়া है दिल लाया है बहार अपनों का प्यार क्या कहना खुशी का खुमा क्या कहना हम तुम यूं ही मिलते रहे मैं
बस प्यार की यही एक धुन हर सुबह शाम बजती रहे। আমি নিবানৰ অন্নপ্ৰসন্নত আমি তাক এখন ৱাকাৰ গিফ্ট দিলোঁ। দেখিছেনে নিবান তাত মানে কুৰ্তি পাইছে এখন লৈ পেলাই, সি পূৰা তাৰপৰা আনিম বোলে খোজাই নাই মানে। আৰু তাত এটা মিউজিক ছিষ্টেমো আছে হেপী বাৰ্থডে, সি মানে ভাল পাইছে দেখিছেনে গাইজ, সি শুনি ভাল পাই গৈছে একদম। আৰু গাইজ আমি খাবৰ কাৰণে বহি গ'লোঁ, দেখিলে নাই গাইজ, এয়া চবেই খাই আছে, দেখিছেনে গাইজ। আৰু গাইজ মোৰ ভিডিঅ' যদি ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো বজাই দিব। বাই বাই।